হাই বন্ধু বান্ধৱীসকল, মই পাপু দাসে পাপু ব্লগছত আপোনালোকক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি এটা আকৌ নতুন ভাইৰেল ভিডিঅ' লৈ মই আপোনালোকৰ আগত উপস্থিত হ'লোঁ। হাই বন্ধু বান্ধৱীসকল, আজি তিনি চাৰিদিন ধৰি এটা ছ'চিয়েল মিডিয়াত শিৱসাগৰৰ শিৱদৌলৰ ভিতৰি ভাগৰ এটা ভিডিঅ' ভাইৰেল হৈছে, যিটো ভিডিঅ'ত আপোনালোকে দেখা পাইছে যি শিৱৰ লিংগ আছে সেইবোৰ ৰছী লগাই হাতুৰি আৰু চিপলাঙে উঠাই দিয়া হৈছে। তাৰ উপৰিও যি ভিতৰৰ পূজা ভাগৰ শিৱমণ্ডলৰ পূজা কৰা ভাগৰ তলৰ যি টাইলছ বা তলৰ যি বস্তুবোৰ সেইবোৰ আঁতৰাই দিয়া হৈছে। কিয় শিৱদৌলৰ ভিতৰৰ পূজাগৃহত বস্তুবোৰ বা ভাঙি দিয়া হৈছে, মূৰ্তিবোৰ আঁতৰাই দিয়া হৈছে বা শিৱলিংগ আঁতৰাই দিয়া হৈছে, এই সকলোখিনি তথ্য আজি মই আপোনালোকক অৱগত কৰিব বা দিবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। যদি এই ভিডিঅ'টো ভাল পায় তেন্তে শ্বেয়াৰ কৰিব আৰু নজনাসকলক বস্তুটো জনাবলৈ চেষ্টা কৰিব, আৰু যদি কিবা ভুল হৈছে কমেণ্টৰ যোগেদি জনাব আৰু লগতে লাইক কৰিব। যদি আপুনি নতুনকৈ মোৰ ভিডিঅ'বোৰ চাইছে তেন্তে এবাৰ ছাবস্ক্ৰাইব কৰি অল বুটামটো ক্লিক কৰি দিব, কাৰণ এনেধৰণৰ নজনা বিষয়বোৰ মই অৱগত সময়ত আকৌ লৈ আহিবলৈ চেষ্টা কৰিম। সেয়েহে আপোনালোকে যদি মৰম দিয়ে মই তেতিয়াহ'লে এনেধৰণৰ ভিডিঅ'বোৰ বা এনেধৰণৰ কামবোৰ কৰি যাবলৈ সাহস পাম। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, শিৱসাগৰ তথা অসমবাসীৰ স্বাভিমানৰ প্ৰতীক, হাজাৰ হাজাৰ ভক্তৰ প্ৰাণকেন্দ্ৰস্বৰূপ শিৱদৌলৰ শিৱলিংগ আঁতৰাই থকা দৃশ্য বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত এক বিকট গতিত ভাইৰেল হোৱা দেখা পোৱা গৈছে। আৰু এই ভাইৰেল ভিডিঅ' দেখাৰ লগে লগেই অনেকজনৰ মনত প্ৰশ্ন হৈছে, কিয় শিৱদৌলৰ ভিতৰৰ মূল অংশৰ পৰা আঁতৰাই দিয়া হৈছে শিৱলিংগ, কিয় হাতুৰিৰ আৰু চিপৰাঙৰ কূপ পৰিছে শিৱদৌলৰ মূল ভাগত, এনে বহু প্ৰশ্নৰ অৱতৰণ কৰিছে বিভিন্নজনে। এই সন্দৰ্ভত শিৱদৌলৰ উন্নয়ন পৰিষদৰ সম্পাদক বসন্ত গগৈয়ে কয়, শিৱদৌল হৈছে ঐতিহাসিক কীৰ্তিচিহ্ন। আহোম ৰাজত্বকালৰ সেই সময়ছোৱাত টাইলছজাতীয় সামগ্ৰী নাছিল অথবা বৰ্তমানৰ দৰে চিমেণ্ট আদি নাছিল অথবা বৰ্তমানৰ চিমেণ্ট আদি নিৰ্মাণ কৰা মূৰ্তিও নাছিল। ঐতিহাসিক সম্পদ আগৰ দৰে থকাটো বিচাৰে। এনে সম্পদ আধুনিক প্ৰযুক্তিৰে টাইলছ, মাৰ্বল পাথৰ, টিং আদি লগোৱাটো বাধা আছে। শিৱদৌলৰ ভিতৰৰ এটা অংশ আহোম ৰাজত্বকালৰ নহয়, সেই উক্ত অংশ আঁতৰাই দিয়াৰ নিৰ্দেশ দিছে পুৰাতত্ত্ব বিভাগৰ। শিৱসাগৰৰ শিৱদৌল, দেৱীদৌল, বিষ্ণুদৌল বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হিচাপে ঘোষণা কৰাৰ প্ৰক্ৰিয়া চলি আছে। আহোম ৰাজত্বকালত যি শিৱদৌল, দেৱীদৌল নিৰ্মাণ কৰা হৈছিল, সেই দৌলত আধুনিক প্ৰযুক্তিৰে নতুন নিৰ্মাণ কাৰ্য কৰিলে বিশ্ব ঐতিহাসিক হিচাপে স্বীকৃতি লাভ নকৰিব। কিছুমান অংশ আহোম ৰাজত্বকালত পিছত লগোৱা, সেইবিলাক বৰ্তমান আঁতৰাই দিয়া হৈছে। বিশ্ব ঐতিহাসিক হিচাপে স্বীকৃতি লাভ কৰিবলৈকে আঁতৰাই দিয়া হৈছে টাইলছ, মাৰ্বল পাথৰ আৰু মূৰ্তি আদিবোৰ। সমান্তৰালভাৱে সকলো অত্যাধুনিক সা সুবিধা যেনে টাইলছ আদি ভাঙি পুনৰ এবাৰ আহোম ৰজাই নিৰ্মাণ কৰি থৈ যোৱাৰ দৰে মূল সুঁতিত ঘূৰি যোৱাৰ প্ৰয়াস কেন্দ্ৰীয় পুৰাতত্ত্ব বিভাগৰ। কিছুদিনৰ পূৰ্বে শিৱদৌলত উপস্থিত হৈ SITAৰ সহ উপাধ্যক্ষ ৰমেন ডেকাই এই সন্দৰ্ভত সাদৰি কৰি কৈছে উক্ত বিষয়টো। প্ৰাকৃতিক দুৰ্যোগৰ পৰা হাত সাৰি থাকিব পৰাকৈ তাহানিৰ দিনত নিৰ্মাণ দৌল জনাত থলুৱা উৎপাদনৰ যেনে হাঁহ কণী, বৰা চাউল, মাটিমাহ ইত্যাদি যি গুণাগুণ, সেয়া এতিয়া অক্ষুণ্ণ ৰখাৰ প্ৰয়াস। আধুনিকতাৰ প্ৰলেপ খানি চিমিত তথা অন্যান্য ৰাসায়নিক পদাৰ্থৰ বাবে যাতে দৌলৰ আয়ুস ৰেখাত ব্যাঘাত নজন্মে আৰু এনেধৰণৰ আৰু কোনো ধৰণৰ আঘাত নহয়, এই বিষয়টোক গুৰুত্ব সহকাৰে লৈ এই পদক্ষেপ লোৱা হৈছে বুলি তেওঁ অৱগত কৰে। পুৰাতত্ত্ব বিভাগে এই প্ৰচেষ্টা চলাই থকাৰ সময়তে কালি শিৱদৌলৰ পূজা কৰা ভাগত এটা বৃহৎ কুণ্ডৰ সন্ধান পোৱা যায়। আশ্চৰ্যজনক কথাটো হ'ল, আধুনিকীকৰণ কৰিবলৈ গৈ এচামে এই ৰজাদিনীয়া কুণ্ডটোক টাইলছ, মাৰ্বল লগাই ঢাকি দি ইয়াৰ অস্তিত্বই নোহোৱা কৰি পেলাইছিল। উদ্ধাৰ হোৱাৰ এই কুঁৱাত এতিয়াও আছে পানী। ইয়াৰ পৰা পূজাৰীয়ে পানী তুলি পূজাগৃহলৈ লৈ গৈছিল বুলি অনুমান কৰা হৈছে। কি কাৰণত এই কুণ্ডক লুপ্ত কৰিব বিচাৰিছিল টাইলছ লগোৱা সময়ত থকা কমিটিয়ে বৰ্তমান মনে মনে আছে, এতিয়াহে বুজিব
রাইজে ইমান দিনে ইতিহাসক বিকট করে আহিছিল আসামে। সেয়ে সকলোবিলাক আগৰ স্থানলৈ লৈ যোৱা হৈছে আধুনিক শিৱদৌল নহয় 300 বছৰীয়া পুৰণি শিৱদৌললৈ। বন্ধু বান্ধৱীসকল, আপুনিও কমেণ্ট কৰি জনাবচোন আপুনি কি বিচাৰে, আধুনিক শিৱদৌল বিচাৰে নে সেই 300 বছৰীয়া পুৰণা শিৱদৌল বিচাৰে। হাই বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টোত হয়তো আপোনালোকে এই ভাইৰেল ভিডিঅ'টোৰ বিষয়ে সকলোখিনি তথ্য গম পালে। যদি আৰু কিবা জানিব বিচাৰে তেন্তে কমেণ্টত জনাব, মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিম বা আপোনালোকক আৰু ভিডিঅ' আছে দিবলৈ চেষ্টা কৰিম। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰি দিব আৰু এবাৰ শ্বেয়াৰ কৰি দিব, আৰু যদি নতুনকৈ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি অল কৰি দিব, কাৰণ এনেধৰণৰ নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। তেন্তে আজি বিদায় মাগিলোঁ, অন্য এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে মই পাপু দাসে পাপু ব্লগছৰ পৰা বিদায় মাগিলোঁ। ধন্যবাদ।